ইন্দ্ৰাণী কাণ্ডই মুখা খুলিছে এজনৰ পাছত আনজন বিজেপি নেতাৰ। চাকৰিৰ নামত কিদৰে বজাৰ মেলিছিল বিজেপি নেতাই। এইবাৰ কেছফৰ জব স্কেমত হাঙুৰ খাইছে বিজেপি নেতা শান্তনু পূজাৰীৰ নাম। ইন্দ্ৰাণী কাণ্ডই মুখা খুলিছে বিজেপি নেতাৰ। অনুৰাগ চলিহা, দিবন ডেকা, অসীম চক্ৰৱৰ্তীৰ পাছত এইবাৰ কেছফৰ জব স্কেমত হাঙুৰ খাইছে বিজেপি নেতা শান্তনু পূজাৰীৰ নাম। শান্তনু পূজাৰী হ'ল AIIDCৰ অধ্যক্ষ, লগতে ৰাজ্যিক বিজেপিৰ অফিচ ইনচাৰ্জ। অসম ফুটবল সংস্থাৰ উপসভাপতি পদত নিযুক্ত হৈ আছে পূজাৰী। তদুপৰি দিবন ডেকাৰ অতি ঘনিষ্ঠ আছিল এগৰাকী শান্তনু পূজাৰী। ইন্দ্ৰাণীৰ মৃত্যুৰ ঘটনাৰ দুদিন পূৰ্বেও শান্তনু পূজাৰীৰ সৈতে যোৰহাটত বাহৰ পাতিছিল দিবন ডেকাই। যি কথা ইতিমধ্যে মৃত্যুৰ পূৰ্বে ইন্দ্ৰাণী আৰু দিবন ডেকাৰ হোৱা টেলিফোনিক বাৰ্তালাপত স্পষ্ট হৈ পৰিছে। দিবন ডেকাই ইন্দ্ৰাণী অনুৰাগৰ ব্যক্তিগত ফটো প্ৰেৰণ কৰিছিল শান্তনু পূজাৰীক। এতিয়া শান্তনু পূজাৰীৰ নাম হাঙুৰ খাই পৰিছে কেছফৰ জব স্কেমত। শান্তনু পূজাৰীৰ জৰিয়তে দিবন ডেকাই একাংশ চাকৰি প্ৰত্যাশীৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগ উঠিছে। পূৰ্বেও ধনৰ বিনিময়ত ৰাজ্যৰ PNRD বিভাগত চাকৰি দিয়াৰ অভিযোগ উঠিছিল শান্তনু পূজাৰী আৰু দিবন ডেকাৰ বিৰুদ্ধে। সেই সময়ত যোৰহাটৰ এখন বহু বিতৰ্কিত ধাবাত বহি চাকৰিৰ কলা বজাৰ মেলিছিল এইটো গেঙে। ধাবাখনৰ স্বত্বাধিকাৰীৰ পত্নীকো বৃহৎ ধনৰ বিনিময়ত চাকৰি দিয়াৰ অভিযোগ। যোৰহাটৰ এগৰাকী যুৱ ব্যৱসায়ীৰ পত্নীকো ধনৰ বিনিময়ত চাকৰি প্ৰদানৰ উঠিছে চাঞ্চল্যকৰ অভিযোগ। যোৰহাটৰ আন এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ীৰ কন্যাক অসম আৰক্ষীত চাকৰি দিয়াৰ নামতো শান্তনু দিবন চক্ৰই লৈছিল বৃহৎ 8 লাখ টকাৰ অগ্ৰিম ধন। APSCৰ চাকৰি দিয়াৰ নামতো দিবন ডেকাৰ ৰাজ্যৰ একাংশ চৰকাৰী চাকৰি প্ৰত্যাশীৰ পৰা ধন সংগ্ৰহ কৰাৰ তথ্য পোহৰলৈ আহিছে। তিনিগৰাকী প্ৰাৰ্থীৰ পৰা 30 লাখ টকা লোৱাৰ অভিযোগ গেংটোৰ বিৰুদ্ধে। এইদৰে দিবন, অসীম, অনুৰাগে ধন লোৱা প্ৰাৰ্থীৰ এক দীঘলীয়া লিষ্ট তৈয়াৰ কৰিছে আৰক্ষীয়ে। শীঘ্ৰে ধন দি চাকৰি লোৱা বহু প্ৰাৰ্থীক তলব কৰিব পাৰে আৰক্ষীয়ে। কিন্তু এই মুহূৰ্তলৈকে শান্তনু পূজাৰীক সোধপোছৰ বাবে মতা নাই আৰক্ষীয়ে। নলবাৰীৰ অসীম চক্ৰৱৰ্তীৰ বাসগৃহত মহানগৰ আৰক্ষীয়ে জব্দ কৰিছে কিষাণ মৰ্চাৰ সম্পাদক হেমন্ত দাসৰ কন্যাৰ চাকৰিৰ এগ্ৰিমেণ্টৰ কপি। পলাতক অভিমন্যু দাসৰো চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। মাধুৰ্য দাস আৰু অভি দাসৰ ভুৱা নামত বিভিন্ন ঠিকনাত আত্মগোপন কৰিছে অভিমন্যু দাসে। আৰক্ষীয়ে প্ৰস্তুত কৰি গৈছে দীঘলীয়া তালিকা। কোনো অদৃশ্য শক্তিয়ে আৰক্ষীক বাধা নিদিলে আৰু অধিক নেতা জালত পৰিব আৰক্ষীৰ। প্ৰশ্ন উত্থাপন হৈছে চাকৰিৰ নামত টকা দিব লগা হোৱা বিজেপিৰ ওপৰ মহল শান্তনু পূজাৰীয়ে নে ইয়াৰ ওপৰতো আছে আৰু ওপৰ মহল। আৰক্ষীয়ে নিৰপেক্ষ তদন্ত কৰিব পাৰিলে পোহৰলৈ আহিব আৰু অধিক সত্য। ব্যুৰো ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।